দেখিছে ন পাৰ্টি পিয়াৰ এইমাত্ৰ টুৰিজিম অফিচটোলৈ গৈছিলোঁ এইটো পিছফালে যোনটো আছে পাৰ্টি পিয়াৰ টুৰিজিম অফিচ তাহাঁতে কিছুমান হেণ্ড আউটছ কিছুমান দিছে ক্লাববিলাকৰ কি হেপী আৱাৰ্ছ আছে কি নাই পাৰ্টি পিয়াৰত কি আছে এইবিলাক দেখাই আছোঁ ৰ'ব এই পাৰ্টি পিয়াৰ এইবিলাক কি আছে কি নাই এইবিলাক দ্য হেপী মংক এখন ব্ৰুৱাৰী হয় আৰু বাকী এনেকুৱাই আৰু বিয়াৰ কালচাৰ ফুড কোৰ্ট বিয়াৰ মিউজিয়াম এটাও আছে এইটো ৰিভলিউশ্যন ককটেল এইখনো ফেমাছ বাৰ এখন ভাল লাগিছে এইবিলাক কিবা হেৰি এনেকুৱা বাৰ্বিকিউ বা তেনেকুৱা কিবা দেখিছে ন এইবিলাক পাই চব পাব বাৰ্বিকিউ ক্লাব এইবিলাক আছে Mr. Rocky Bar, Jägermeister, Jägerbomb, 108,000 rupees, 68 cocktails, Pilsner, white beer, so red lager, golden lager, 1 liter 680 rupees. Okay, our India damon is nice. Man, I can have happy hours to solve it. So, maybe like roast steak. ৰাতি আহিলে আৰু ভাল লাগিব এতিয়াতো বন্ধ হৈ আছে ৰকিজ বাৰখন পাৰ্টি পিয়াৰ এৰিয়া হয় এনেকুৱা বনোৱা আছে পূৰা এইটো পাৰ্টি পিয়াৰ ৰাতি পূৰা হেপেনিং প্লেচ আৰু এইবিলাক পূৰা গোটেই বাৰ ডিস্ক এইবিলাক আছে পাৰ্টি পিয়াৰ এই দেখিছে চাগে এতিয়া ৰাতিপুৱা হোৱা নাই 11টা বজাত ইমান হেৰি হোৱা নাই হেপী মংকৰ আৰু এটা চেইন মই য'ত থাকোঁ তাৰ ওচৰতো আছে হেপী আৱাৰ কিবা কিবি চলি থাকে ছানছ এটা ডাঙৰ ডিস্ক হয় ৱাংজৰ অথৰিটি ছানছ বাই ফুল বুম হয় ডাব্লিউ হোটেলৰ হেৰি এটা পাৰ্ট হয় ছানছ এতিয়া বন্ধ আছে এইবিলাক ৰাতি 10:30-11 মানতহে আৰম্ভ হয় আৰু এইবিলাক ভালকৈ গোটেই ৰাতি চলে চাগে মষ্ট প্ৰবেবলি ছানছ আহিছিলোঁ মই লাষ্ট উইকেণ্ড আৰু লগৰ কিছুমানৰ লগত ভালে আছিলোঁ ককিনা আছে এংকাৰ বাৰ এখন আছে হাউষ্টন বিষ্ট্ৰো আছে ছানছ জাপাটাছ মেক্সিকান ক্লাব এটা আছে কোনখন জানো মেক্সিকান এখন জাপাটাজে হ'ব জাপাটাজৰ এখন মেইন এণ্ট্ৰি এতিয়াতো বন্ধ আছে আকৌ আহিম এদিন ৰাতি ব্লগিং কৰিম বাৰু যিমান পাৰোঁ এতিয়া আৰু দিনতে দেখাইছোঁ আপোনালোকক পাৰ্টি পিয়াৰটো ৰাতিটো পূৰা মানুহেদি ভিৰ হৈ থাকে পূৰা এনেকুৱা জাপাটাজখন বহুত ভাল ক্লাব হয় ডিজে অনলাইন ডিজে ফ্ৰী টেকিলা লাইভ পাৰ্টি বেঞ্চ আছে ইয়াত পাৰ্টি বেঞ্চো আছে এইবিলাক আহে বহুত ফৰেনাৰ্ছ আছে ইয়াত গুৱাহাটীত ফৰেনাৰ্ছ টাইম মানে ভাল আৰু ইয়াত আহে এইফালে ওপৰতো যাবলৈ কিবা ডেক চেক আছে ৰিভাৰ চাইড এইফালেও কিবা আছে ৰিভাইন বাৰ চামথিং কিবা এটা কোড ৰেড ক্লাব যোনটো ক্লাব দেখিছে চাগে মই যাম বাৰু মইতো আছোঁৱে চাগে বহুত দিন ইয়াতে লাহে লাহে দেখাই থাকিম বাৰু ক'ত কি আছে কিন্তু বঢ়িয়া পাৰ্টি চিনবিলাক বঢ়িয়া এইটো কোড ৰেড মিউজিক ক্লাব লাইভ মিউজিক হয় ডিজে নাইটছ আছে ককিনা আছে 6th ফ্ল'ৰ এফালে স্কাই হল পিনো ৰেষ্টুৰেণ্ট ইয়াত গাংচান জাদা চংচিং হটপট বহুত ফেমাছ হয় মানে কি বনোৱা আছে কিবা এটা চিফ ষ্ট্ৰাকচাৰ এটা আছে ওপৰত আগৰ দিনৰ পিয়াৰ্ছবিলাক বনোৱা আছে দেখিছে আপোনালোকে এইটো হাৰ্বাৰ আছিল চাগে আগৰ ডকিং এইবিলাক এতিয়াতো পূৰা ইয়াৰ ফটোগ্ৰাফীৰ কাৰণেও বঢ়িয়া জেগা আৰ্বান স্পেচ পূৰা মজা ৱাল ৱাৰ্ড বনোৱা আছে এইবিলাক গলিবিলাক কি ধুনীয়া লাগিছে
0976 এইবিলাক দেখিছে ন ৱাল আৰ্টবিলাক বনোৱা আছে পাৰ্টি পিয়াৰ মজা ৱাল আৰ্টবিলাক বনোৱা আছে ইয়াত ফটোগ্ৰাফিৰ কাৰণে বঢ়িয়া হ'ব আহিম এদিন আছোঁ আৰু মই লৈ আহিছোঁ হেৰি চাগে পাৰ্ল ৰিভাৰ এটা ব্ৰেণ্ড হয় বিয়েৰ ব্ৰেণ্ড হয় তাহাঁতৰ নিজৰ ব্ৰিৱাৰী আৰু তাহাঁতৰ নিজৰ হেৰি আছে চাগে এইবিলাক ব্ৰিৱাৰীবিলাক দেখিছে চাগে পাৰ্ল ৰিভাৰ ব্ৰিৱাৰী এটা দেখিছে এইটো মেইন পাৰ্ল ৰিভাৰ বুলি যোনটো আছে এইটো এটা এইবিলাক টেংকছবিলাকতো দেখিছে চাগে আপোনালোকে চ' গাইজ কেনেকুৱা লাগিছে পাৰ্টি পিয়াৰ জেগাখিনি এইখিনি ৰাতিটো পূৰা একদম মানুহ পূৰা ভৰ্তি হৈ থাকে পূৰা মজা লাগে পূৰা মানুহৰ পূৰা চবেই পাৰ্টি মুডত থাকে ইয়াত ৰাতি 11-12টামানত আৰম্ভ হয় ৰাতিপুৱা 4টামানলৈকে পাৰ্টি কৰে ইয়াত ত' পূৰা ফুলন হৈ থাকে এতিয়া ৰাতিপুৱা চবেই চাফা কৰি আছে চবে দেখিছে চাগে আমাৰ সেয়াই আৰু জাপাটাছ ক্লাবখন আছে একদম বঢ়িয়া আহিম মই এদিন এইখিনি তেনেকুৱা চববিলাক এফালে আছে আমাৰ ফালে লগৰ ত' দেখাম গোপ্ৰ দি ইমান জানো ইমান নাইট ভিডিঅ'টো কোৱালিটিটো ইমান ভাল নহয় তথাপি ট্ৰাই কৰিম কেনেকুৱা কি আছে কি নাই সেয়াই